আমাৰ ছাত্ৰ ছাত্ৰীসকল যিহেতু বন্ধ হ'ল কৰোণা ভাইৰাছৰ কাৰণে আমাৰ বিদ্যালয় বহুদিন বন্ধ হৈ থাকিলে আমি কোৰ্ছ বেছি আগবঢ়াব নোৱাৰিলোঁ। বিদ্যালয়ত কিছু আগবঢ়াইছিলোঁ, যা নহওক ছাত্ৰ ছাত্ৰীসকলে ঘৰত ক'ত কি পঢ়িছে, কেনেকৈ আগবাঢ়িছে সেইটো অলপ আজিৰ তাৰিখত ক্লিয়াৰ হোৱা নাই, পৰিষ্কাৰ হোৱা নাই। জানো মই ছাত্ৰসকলক বা ছাত্ৰীসকলক বাৰে বাৰে কৈছোঁ যে হিন্দী এটা ছাত্ৰ ছাত্ৰীসকলৰ বাবে নতুন বিষয়। অসমৰ দৰে প্ৰান্তৰ বাবে হিন্দী তৃতীয় ভাষা অসমৰ বিদ্যালয়বিলাকৰ কাৰণে আমি হ'লেও অসমীয়া ভাষী বিদ্যালয়ত য'ত মিডিয়াম আমাৰ এছামিজ, হিন্দী আমি থাৰ্ড লেংগুৱেজ হিচাপে পঢ়ি আছোঁ। যিহেতু আমাৰ ছাত্ৰ ছাত্ৰীসকলক সকলোৰে বাবে নতুন বিষয়, গতিকে হিন্দী পঢ়িবলৈ বা হিন্দী লিখিবলৈ বা হিন্দী শিকিবলৈ বা হিন্দী জানিবলৈ আমি হিন্দীৰ বৰ্ণবিলাকৰ লগত, হিন্দী মাত্ৰা লগত, এইবিলাকৰ লগত আমি প্ৰথম চিনাকি হ'ব লাগিব। মই ক্লাছত ছাত্ৰ ছাত্ৰীসকলক স্বৰবৰ্ণৰ বিষয়ে ডিটেইলছ লিখি দিছিলোঁ। স্বৰবৰ্ণ অৰ্থাৎ অফলা, আমাৰ 13টা বৰ্ণ আছে, 13টা বৰ্ণ এইফালে ইতিমধ্যে ছাত্ৰ ছাত্ৰীয়ে মোক দেখুৱাইছিলে। সেই মুহূৰ্তত সকলো ছাত্ৰ ছাত্ৰীয়ে সেইখিনি কৰিবলৈ সক্ষম হৈছিলে যে আমাৰ স্বৰবৰ্ণত 13টা বৰ্ণ আছে, অ আ ই ই উ উ ৰি এ ঐ উ ঔ অং অ। ইন 13 বৰ্ণো চে স্বৰবৰ্ণ হোৱা হে, এই 13টা বৰ্ণৰ জৰিয়তে স্বৰবৰ্ণ হ'ল। আৰু এই 13টা বৰ্ণৰ পৰা কি আহিলে, আমাৰ যদি ক'ব যাওঁ আমি অৰ পৰা কোনো মাত্ৰা নাহে, আ আৰ পৰা আহিলে আকাৰ, ই হ্ৰস্ব ইকাৰ, ই বহুতে বৰি বুলি কয় কিন্তু হিন্দীত বৰি নহয়, ই বা দীৰ্ঘ ই হ'ব, উ ছোটাও ক'ব নালাগে, উ উ ৰি এ ঐ ও ঔ অং অ। এই স্বৰবৰ্ণ চে 13 স্বৰবৰ্ণ চে হমে কিতনে মাত্ৰাই মিলতে হে, হমে 12 মাত্ৰাই মিলতে হে, 1 2 3 4 5 6 7 8 9 10 11 12, ये 12 मात्राएं है, ये 12 मात्राएं है। और इन 12 मात्राएं को, मात्राओं को, इन 12 मात्राओं को एक साथ हम बाराखरी कहते हैं, बाराखरी। इन बाराखरी को पहचानने के बाद या स्वरवर्णों की जानकारी होने के बाद ही हम बाद में हम व्यंजन वर्ण के बारे में चर्चा करेंगे। व्यंजन वर्ण क्या है, हिंदी में कुल 39 व्यंजन वर्ण है, कितने हैं 39, 39 ता हिंदी व्यंजन वर्ण आसे, क ख ग घ ङ छ छ ज झ ण त थ द ध न त थ द ध न प फ ब भ म ঞ ৰ ল ৱ ছ ছ ছ হ ক্ষ ত্ৰ জ্ঞ স্ৰ দহ অৰ্হ অৰ্হ। ইন 39 বৰ্ণছে এই ব্যঞ্জন বৰ্ণ কোৱাহে, 39 বৰ্ণছে এই 39টা বৰ্ণৰ জৰিয়তে হিন্দীৰ ব্যঞ্জন বৰ্ণ হৈছে। এতিয়া আমাৰ কথা হ'ল, আমি স্বৰবৰ্ণ শিকিলোঁ, স্বৰবৰ্ণৰ পৰা কি কি মাত্ৰা আহিলে তাক শিকিলোঁ। এতিয়া আমি আয়ত্ত কৰিব লাগিব
ব্যঞ্জন বর্ণ কেইটা প্রতিটো আমি লিখি লিখি চিনি পাব লাগিব, যাতে আমার অলপো পাজল নহয় ব্যঞ্জন বর্ণ কেইটা চিনি পোৱাত। খুব প্র্যাকটিস করব লাগিব ছাত্র ছাত্রীসকলে ঘরত। তারপর কি হব, স্বরবর্ণ আমার চিনাকি হল, ব্যঞ্জন বর্ণ চিনাকি হল, মাত্রায় এইবিলাক হল, অর্থাৎ বারাক্ষরী। এটা কথাটো আহি পড়িল, বর্ণকে মেল, দুটা বর্ণ লগ লাগিলে কেনেকুৱা হয়, মেল মানে লগ লাগাটো, অর্থাৎ সংযুক্তাক্ষর। তোমালোকর পাঠ্যপুথিত পেজ নাম্বার 39 পেজ নাম্বার 39 পেজ ইয়াত সুন্দরকে আছে যে দুটা বর্ণ কেনেকে লগ লাগে। মই দুই এটা উদাহরণ দিছো, বাকি তোমালোকে তোমালোকর পাঠ্যপুথির 39 নম্বর পৃষ্ঠা তোমালোক ভালদরে সাবা, আয়ত্ত করবলে চেষ্টা করিবা, কিবা অসুবিধা হলে মোক ফোন করিবা, সুধিবা দুটা বর্ণ কেনেকে লগ লাগিব। ক জমা ইয় কযুক ইয় ক জমা ইয় এই দুটা যেটা বর্ণ লোক লাগিব কি হব, কিয় দুটা বর্ণ লোক লাগিলে। ক জমা ইয় সমান কিয়, এইটো হল হলন্ত চিহ্ন। অসমীয়াতে আমি হলন্ত চিহ্ন বুলি কওঁ। ক বুলি ক'লে লগত অ এটা উচ্চারণ হয়, আমি যেটা হলন্ত চিহ্নটো দিওঁ অর্থাৎ ইয়াৰ পৰা অ উচ্চারণটো নাইকিয়া হৈ যায়। অ লগত যদি ক যোগ ইয় কৰত অ থাকে, এটা ক যোগ অ যোগ ইয় সেইটো বেলেগ ৰূপ এটা লব। কিন্তু এই হলন্ত চিহ্নটোৰ জৰিয়তে আমাৰ অটোক আমি আঁতৰাই পেলাওঁ। এতিয়া যদি আমি কওঁ ছ ছ, অসমীয়াত এইটো প্ৰথম ছ, হিন্দীত ছ ছ, প্ৰথম ছ আৰু দ্বিতীয় ছ, ছ জমা ছ ছ ছ, অৰ্থাৎ আমি এনেদৰে বর্ণ লোক লগা পদ্ধতিটো শিকিব লাগিব, আৰু শিকি আমি ইয়াৰ পৰা অধ্যয়ন আৰু চৰ্চা কৰিব লাগিব। ভালদৰে চৰ্চা কৰাৰ পিছতহে আমি হিন্দী ভাষা পঢ়িব পাৰিম, লিখিব পাৰিম, আৰু ভালদৰে ক'বলৈ শিকিম। আজিলৈ ইমানখিনিয়ে, ধন্যবাদ।